নাৰী দিৱসৰ শুভেচ্ছাৰে মাথো কবিতাৰ ফালৰ পৰা এটি কবিতা। নাৰী, তোমাৰ মহিমা অপাৰ। তুমি বিহীন এখন পৰিয়াল, মানুহ থাকিও হয় যেন মৰুভূমি। নাৰী অবিহনে বুজি নাপাবা সংসাৰ কি, মৰম কি। নাৰীয়ে জিলিকাব পাৰে এখন সুন্দৰ পৰিয়াল, যাৰ হিয়াত লুকাই থাকে সীমাহীন মৰম আৰু ভাল পোৱা। নাৰীৰ কাষতে লুকাই আছে মাতৃ, কন্যা আৰু বোৱাৰী। নাৰী, তোমাৰ মহিমা অপাৰ। তুমি বিহীন এখন পৰিয়াল যেন মানুহ থাকিও মৰুভূমি। তথাপিও আজি হয় নাৰী, আজিকালি ৰাজপথত ধৰ্ষণ হ'বনে? আজি আমাৰ এই সমাজ নাৰী ধৰ্ষণ মুক্ত? নাৰীও এদিন এজন পুৰুষৰ দৰে আমাৰ এই সমাজত স্বাধীনভাৱে ঘূৰিব। ধন্যবাদ।